Hello everyone, welcome to class number 7 of atom sector. তো আগৰ ক্লাছত আমি কি কৰিছিলো যে স্পেক্ট্রাল সিরিজ পাঁচটাৰ কথা কৈছিলো লাইমান বামাৰ পাসেন ব্ৰেকেট ফান্ড তো এইকেইটাৰ বিষয়ে আমি ডিটেইলত আলোচনা কৰিছিলো বেছি নাই আৰু এইটো চেপ্টাৰৰ মাত্ৰ কেইটামান দুটামান টপিক আছে সেই দুটা হ'ল তোমাৰ এক্সাইটেশন এনাৰ্জি এক্সাইটেশন পটেনশিয়াল আয়নাইজেশন এনাৰ্জি আৰু আয়নাইজেশন পটেনশিয়াল তো এইকেইটা বস্তু আমাৰ আছে এতিয়া বাকি আছে তো প্ৰথমটো আমাৰ হ'ল এক্সাইটেশন এনাৰ্জি আৰু লগতে এক্সাইটেশন পটেনশিয়াল যেটো অসমীয়াত উত্তেজনা শক্তি আৰু উত্তেজনা বিভৱ বুলি কোৱা হয় তো এক্সাইটেশন এনাৰ্জি বা অসমীয়াত আমি কম উত্তেজনা শক্তি আচ্ছা তো আমি আগৰ ক্লাছত কি কৰিছিলো সবা যে কৈছিলো যে যদিহে ইলেক্ট্ৰন এটা শক্তি স্তৰৰ পৰা আন এটা শক্তি স্তৰলৈ যদি জাম্প কৰে জপিয়াই যায় এটা ষ্টেটৰ পৰা আন এটা ষ্টেটলৈ যদি জপিয়ায় তেনে হলে তোমাৰ কি হয় যে কিছু সংখ্যক শক্তি ই হয়তো আহৰণ কৰে নহয়তো বিকিৰণ কৰে এইখিনি বস্তু আমি পাইছিলো তো এক্সাইটেশন এনাৰ্জি বা উত্তেজনা শক্তি আমাৰ কি বস্তু চোৱা আমি যদিহে আকো এনেকে তো আমাৰ ধৰা ভিতৰৰ অৰবিট আছে তেনেকে বাহিৰত আমি এনেকে অৰবিট আমি আকি যাই থাকো তো ঠিক আছে তো আমি ধৰা এনেকে কেইটামান অৰবিট লৈছো ধৰিলে এটো n = 1 অৰবিট 2 অৰবিট n = 3 n = 4 অৰবিট তো ইয়াতে তোমাৰ এক্সাইটেশন এনাৰ্জি কোনটো কৈছোৱা ধৰি লোৱা গ্ৰাউন্ড ষ্টেটত ইলেক্ট্ৰন এটা আছে এই ইলেক্ট্ৰনটো তুমি হয়তো 2 নম্বৰ ষ্টেটত নিব খুজিছা নহয়তো 3 নম্বৰ ষ্টেট নহয়তো 4 নম্বৰ ষ্টেট দ্যাট মিন্স তোমাৰ কি হ'ব গ্ৰাউন্ড ষ্টেটৰ ইলেক্ট্ৰন এটা যদি তুমি হায়াৰ এনাৰ্জি ষ্টেটলৈ লৈ যাব খোজা তেনে হলে সেই ইলেক্ট্ৰনটোক যিমানখিনি এমাউন্টৰ এনাৰ্জি দৰকাৰ হ'ব সেইখিনি তোমাৰ কি বুলি কয় এক্সাইটেশন এনাৰ্জি বুলি কয় ঠিক আছে যেটো তোমাৰ ভিতৰৰ স্তৰ থাকে ভূমি স্তৰৰ পৰা তোমাৰ কি হয় যে উত্তেজিত শক্তি স্তৰলৈ ইলেক্ট্ৰন এটা নিয়াৰ কাৰণে যিমানখিনি এমাউন্টৰ শক্তিৰ প্ৰয়োজন হয় যিমানখিনি পৰিমাণৰ শক্তিৰ প্ৰয়োজন হয় সেইখিনি তোমাৰ কি বুলি কয় উত্তেজনা শক্তি বুলি কয় তো গম পালা তো উত্তেজনা শক্তি আমি তেনেকে বেলেগকে উলিয়াব পাৰো ধৰি লোৱা মোক প্ৰথমতে উত্তেজনা শক্তি লাগে কিহৰ কাৰণে n = 1 ৰ পৰা n = 2 ক লৈ যাবৰ কাৰণে মোক কি লাগে এক্সাইটেশন এনাৰ্জি খিনি লাগে কিমানখিনি এমাউন্টৰ হয় সেইখিনি ধৰা মই জানিব খুজিছো দেন আমি ডেফিনেটলি কি কৰিম আমি আগতে কিছুমান কি পাইছো যে en বুলি আমি এটা এক্সপ্ৰেছন পাইছিলো en তোমাৰ কি আছিল যে en = -13.6 divided by m² ইলেক্ট্ৰন ভোল্ট এনেকুৱা আছিল ঠিক আছে তেনেতে আমি কি কৈছিলো যে প্ৰত্যেকটা শক্তি স্তৰৰ আমি কিহৰ পৰিমাণ উলিয়াইছিলো শক্তিৰ পৰিমাণটো উলিয়াইছিলো তেনেতে আমি কি উলিয়াইছিলো চোৱা e1 e2 e3 e4 যিমান ইচ্ছা আমি কিমান আমি উলিয়াব পাৰো কি কৰি এইটো ৰিলেচন ইউজ কৰি তো এইটো ৰিলেচন যদি ইউজ কৰি আমি উলিয়াব পাৰো তেনে হলে প্ৰত্যেকটা ক্ষেত্ৰতে এক্সাইটেশন এনাৰ্জিটো তোমাৰ উলিয়াব পাৰো আমি ইয়াৰে এক্সাইটেশন এনাৰ্জিৰ ফাৰ্স্ট এক্সাইটেশন এনাৰ্জি কোনটো কয় যদি n = 1 ৰ পৰা n = 2 লৈ জাম্প কৰে হেতু তোমাৰ কি বুলি কয় ফাৰ্স্ট এক্সাইটেশন এনাৰ্জি প্ৰথম উত্তেজনা শক্তি বুলি কয় তো ডেফিনেটলি আমি তেনেকে প্ৰথম উত্তেজনা শক্তি কিহৰ মাজত হ'ব 1 আৰু 2 ৰ মাজত সেকেন্ড এক্সাইটেশন এনাৰ্জি তেনেহলে কি হ'ব 1 আৰু 3 ৰ মাজত থাৰ্ড এক্সাইটেশন এনাৰ্জি কি হ'ব 1 আৰু 3 ৰ মাজত সো তেনেকে আমি কি কৰিব পাৰো ফাৰ্স্ট এক্সাইটেশন এনাৰ্জি সেকেন্ড এক্সাইটেশন এনাৰ্জি থাৰ্ড এক্সাইটেশন এনাৰ্জি এই সকলোখিনি আমি ধুনিয়াকে উলিয়াই লব পাৰো তো তাতে তেনে হলে কি চা আমি আগৰ ক্লাছত এই গোটেইখিনি ভ্যালু উলিয়াইছিলো e1 e2 e3 যিমানখিনি লাগে আমি জাস্ট n ৰ ভ্যালুটো বেলেগ কৰি আমি কি কৰিব পাৰো যে ভ্যালুখিনি প্ৰত্যেকটো শক্তি স্তৰতে কিমান পৰিমাণৰ শক্তি আছে সেইখিনি বস্তু আমি উলিয়াই লব পাৰো তো তেনে হলে আমি কি কৰিব খুজিছো এতিয়া মই উলিয়াব যাম ফাৰ্স্ট এক্সাইটেশন এনাৰ্জি কিমানখিনি হ'ব ইলেক্ট্ৰনৰ তো তেনে হলে আমি কেনেকৈ উলিয়াম চাবা
excitation energy to বুজি পালা যে lower energy state পৰা higher energy state লৈ নিয়াৰ কাৰণে ইলেক্ট্ৰন টা যিমানখিনি এমাউন্টৰ এনাৰ্জি প্ৰয়োজন হয় সেইখিনি তোমাৰ কি বুলি কয় এক্সাইটেশন এনাৰ্জি বা উত্তেজনা শক্তি ঠিক আছে উত্তেজনা শক্তি বুলি কয় এটো যদি আমাক ফার্স্ট এক্সাইটেশন এনার্জি লাগে ফার্স্ট excitation energy তো অসমীয়াত কব প্ৰথম উত্তেজনা শক্তি কিমান কি হ'ব মই অলপ আগতে ক'লো ফার্স্ট এক্সাইটেশন এনার্জি কোন দুটাৰ মাজত হয় n = 1 আৰু n = 2 n = 1 ৰ পৰা যদি n = 2 লৈ সাম কৰে তেতিয়া হলে যিখিনি এমাউন্ট অফ এনার্জি লাগে সেইখিনি হল ফার্স্ট এক্সাইটেশন এনার্জি তেনেহলে আমি কি উলিয়াইছিলো যে ফার্স্ট এক্সাইটেশন এনার্জি তেনেহলে কি হ'ব ডেফিনেটলি E2 - E1 ঠিক আছে যিমানখিনি এনার্জি ডিফারেন্স থাকে সিমানখিনি তো আমাৰ h এমাউন্টৰ এনার্জি সিমানখিনি লাগে আমি আগতে কৈছিলো যে দুটা স্তৰৰ মাজত যদি এনার্জি ডিফারেন্স সেইখিনি কি হয় ইকুয়াল হয় h ৰিকুৱেৰ হয় আৰু h কিনে হ'ল তাক দৰকাৰী শক্তি কি অৰ্থাৎ h এমাউন্টৰ শক্তি দিয়াৰ লগে লগে তোমাৰ কি হ'ব যে ইলেক্ট্ৰনটো n = 1 ৰ পৰা হায়াৰ অৰবিটলৈ তোমাৰ কি হ'ব ট্ৰানজিশন কৰিব তে আমাৰ প্ৰথম উত্তেজনা শক্তি কি হ'ল লাগিল 1 ৰ পৰা 2 লৈ E2 - E1 তাৰ ভ্যালু যোনখিনি হ'ব সেইখিনি তোমাৰ কি হ'ব প্ৰথম উত্তেজনা শক্তি বা ফার্স্ট এক্সাইটেশন পটেনশিয়াল তো E2 ৰ ভ্যালু আমি কি পাইছিলো -3.4 পাইছিলো ইলেক্ট্ৰন ভোল্ট মাইনাস E1 ৰ ভ্যালু আমাৰ কি পাইছিলো -13.6 গতিকে এইখিনি আমাৰ কি হ'ব ফার্স্ট এক্সাইটেশন এনার্জি বুজি পালা তো ইয়াৰে ভ্যালুটো তোমাৰ পাবা 10.2 ইলেক্ট্ৰন ভোল্ট 10.2 ইলেক্ট্ৰন ভোল্ট তো ফার্স্ট এক্সাইটেশন এনার্জি বা প্রথম উত্তেজনা শক্তি আমি কি পালো 10.2 ইলেক্ট্রন ভোল্ট অর্থাৎ n = 1 ৰ পৰা n = 2 লৈ ট্ৰানজিশন হোৱাৰ বাবে ইলেক্ট্ৰনটো প্ৰয়োজনীয় শক্তিৰ পৰিমাণ কিমানখিনি হয় 10.2 eV অৰ্থাৎ n = 1 ত থকা ইলেক্ট্ৰন এটা আমি যদি 10 eV এমাউন্টৰ শক্তি দি দিও এনার্জি দি দিও তেনেহলে কি কোনলৈ জাম্প কৰিব n = 2 লৈ আৰু এইটো তোমাৰ কি বুলি কয় ফার্স্ট এক্সাইটেশন এনার্জি ঠিক আছে ঠিক তেনেকৈ আমি কি কৰিব পাৰো সেকেন্ড এক্সাইটেশন এনার্জি থার্ড এক্সাইটেশন এনার্জি সব উলিয়াব পাৰো আমাৰ যিমান উলিয়াব দিয়ে এই গোটেইখিনি উলিয়াব পাৰো তাৰ মই সেকেন্ডটো লৈ উলিয়াই দিছো তো যদি সেকেন্ড এক্সাইটেশন এনার্জি আমাক লাগে সেকেন্ড এক্সাইটেশন এনার্জি দ্বিতীয় উত্তেজনা শক্তি তো সেকেন্ড এক্সাইটেশন এনার্জিৰ কাৰণে তেনেহলে জাম্পৰ পৰা হ'ব লাগিব সোৱা n = 1 তো ঠিকই আছে গ্ৰাউন্ড ষ্টেটৰ পৰা আহিব তো নেক্সট টুৰ পিছত কোনটো আছে আমাৰ 3 আছে তো ডেফিনেটলি n = 1 ৰ পৰা n = 3 লৈ যদি ট্ৰানজিশন হয় তেনেহলে সেইটো তোমাৰ যিমানখিনি আমাতৰ শক্তি দৰকাৰ হ'ব সেইটোক আমি কি বুলি কম সেকেন্ড এক্সাইটেশন এনার্জি বা দ্বিতীয় উত্তেজনা শক্তি ঠিক আছে তো উলিয়াব লাগিলে কি হ'ব একেই কথা এইবাৰ তোমাৰ কি হ'ব E3 - E1 কৰিম আমি তো এইখিনি আমি কি কৰিম সেকেন্ড এক্সাইটেশন এনার্জি E3 - E1 এটা E3 ভ্যালু আমি পাইছিলো -1.51 তো E3 ভ্যালু তেনেহলে কি হ'ব -1.51 আৰু ইকুৱেল টু তোমাৰ হ'ব 12.09 ইলেক্ট্ৰন ভোল্ট 12.09 ইলেক্ট্ৰন ঠিক আছে তো তেনেহলে তোমালোকে বুজিলা যে এক্সাইটেশন এনার্জি কি বস্তু আৰু এক্সাইটেশন এনার্জি আমি কেনেকৈ উলিয়াব পাৰো এইখিনি তো এক্সাইটেশন এনার্জি আৰু এবাৰ কৈ দিছো এক্সাইটেশন এনার্জি বা উত্তেজনা শক্তি হ'ল যে যেটো তোমাৰ ভূমি স্তৰ থাকে ভূমি স্তৰৰ পৰা উত্তেজিত শক্তি স্তৰলৈ ইলেক্ট্ৰন এটা নিয়াৰ বাবে যিখিনি পৰিমাণৰ শক্তিৰ প্ৰয়োজন হয় সেইখিনি তোমাৰ কি বুলি কয় উত্তেজনা শক্তি বুলি কয় গ্ৰাউন্ড ষ্টেটৰ পৰা এক্সাইটেড ষ্টেটলৈ ইলেক্ট্ৰন এটা ট্ৰানজিশন ঘটাৰ বাবে যিখিনি এমাউন্টৰ এনার্জি দৰকাৰ হয় সেইখিনি আমাৰ কি বুলি কয় এক্সাইটেশন এনার্জি বুলি কয় আৰু এনেকৈ আমি এক্সাইটেশন এনার্জি উলিয়াব পাৰো বেলেগ বেলেগ অৰবিটৰ কাৰণে
n equal to 1 আৰু 2 পৰা 2 মাজত হলে ফার্স্ট এক্সাইটেশন এনার্জি 1 আৰু 3 সেকেন্ড এক্সাইটেশন এনার্জি 1 4 থার্ড এক্সাইটেশন এনার্জি এনেকে আমি কি হম আগবাঢ়ি যাম ঠিক আছে বুজিলো এইখিনি বস্তু তে নেক্সট আমাৰ কি আছে সোৱা excitation potential বা উত্তেজনা বিভব excitation potential উত্তেজনা বিভব কথাখিনি প্ৰায় একেই এতিয়া excitation potential বা উত্তেজনা বিভব হলে ইয়াৰো কনসেপচুয়াল বস্তুটো একেটাই যে তোমাৰ কি হয় এই ইলেক্ট্রনটো ধৰিলা ইয়াতে n equal to 1 ত মই এটা ইলেক্ট্রন দিছো এই ইলেক্ট্রনটোক এনার্জি কোনে দিব এটা আমি যেতিয়া যে আগতে এনার্জিৰ কথা কলো যে ইমান কিনি এমাউন্ট অফ এনার্জি দিলে n equal to 1 ৰ পৰা 2 লৈ গুছি যাব তেনেকুৱা যে কৈছো তে এই ইলেক্ট্রনটো কিহে এনার্জি দিব বাহিৰৰ পৰা আমি কি কৰিম এটা বম্বাৰ্ডিং ইলেক্ট্রন লম অৰ্থাৎ এটা বাহিৰৰ পৰা ইলেক্ট্ৰনে কি কৰিব এই ইলেক্ট্ৰনটোত খুন্দা মাৰিব সেই খুন্দা মৰাৰ কাৰণে সেই বাহিৰৰ যেটো ইলেক্ট্ৰন আছে সেইখিনিক আমি যিখিনি পটেনশিয়াল দিও এবাৰ পটেনশিয়ালৰ টাৰ্মছত কৈছো কথাখিনি যিখিনি বিভৱ আমি দিও প্ৰয়োগ কৰো সেই খুন্দা মৰা ইলেক্ট্ৰনটো বাহিৰা ইলেক্ট্ৰনটো সেইটো তোমাৰ কি বুলি কয় এক্সাইটেশন পটেনশিয়াল বা উত্তেজনা বিভৱ তাৰ মানে বাহিৰৰ পৰা অহা ইলেক্ট্ৰন এটা যিখিনি বিভৱ প্ৰয়োগ কৰিলে সি n equal to 1 কক্ষপথত থকা ইলেক্ট্ৰন এটা উত্তেজিত কৰিব পাৰিব সেই বিভৱক তোমাৰ কি বুলি কয় উত্তেজনা বিভৱ বুলি কয় বুজি পাইছা বম্বাৰ্ডিং ইলেক্ট্ৰন বাহিৰৰ পৰা ইলেক্ট্ৰন এটা খুন্দা মাৰি দিম আমি ইয়াতে তো সেই বম্বাৰ্ডিং ইলেক্ট্ৰনটো যিখিনি পটেনশিয়াল আমি এপ্লাই কৰো এক্সিলাৰেটিং পটেনশিয়াল বুলি কওঁ এক্সিলাৰেট কৰে তো বম্বাৰ্ডিং ইলেক্ট্ৰনটো সো এই এক্সিলাৰেটিং পটেনশিয়াল যিমানখিনি দিও সেই বম্বাৰ্ডিং ইলেক্ট্ৰনটো বাহিৰা ইলেক্ট্ৰনটো যাতে সেই ইলেক্ট্ৰনটোৱে এইটো স্ট্ৰাইক কৰি এই ইলেক্ট্ৰনটো ইয়াৰ পৰা 2 বা 3 যিমানলৈকে নহয় কিয় লৈ যাব পাৰে তো সেই পটেনশিয়াল খিনিক তোমাৰ কি বুলি কবা এক্সাইটেশন পটেনশিয়াল বা উত্তেজনা বিভৱ বুজি পাইছা চাগে তো এক্সাইটেশন আমি কেনেকে যেনেকে আমি এনাৰ্জিৰ ক্ষেত্ৰত ফাৰ্স্ট এক্সাইটেশন এনাৰ্জি উলিয়াইছিলো সেকেন্ড এক্সাইটেশন এনাৰ্জি উলিয়াইছিলো এই ক্ষেত্ৰত আমি তেনেকৈ উলিয়াব পাৰিম ফাৰ্স্ট এক্সাইটেশন পটেনশিয়াল সেকেন্ড এক্সাইটেশন পটেনশিয়াল বেলেগ একো ডিফারেন্স নাই আমি আগতে কি কৰিছিলো এনাৰ্জি কাৰণে ইভিত লিখিছিলো ইউনিটটো তে এতিয়া তোমাৰ কি হ'ব পটেনশিয়াল হলে ইউনিটটো তোমাৰ কি হ'ব ভি হ'ব ভোল্টত হ'ব তো ইয়াতো তেনেকৈ আমি কি কৰিব পাৰো ফাৰ্স্ট এক্সাইটেশন পটেনশিয়াল বা প্ৰথম উত্তেজনা বিভৱটো উলিয়াব পাৰো তো ফাৰ্স্ট এক্সাইটেশন পটেনশিয়াল কিমান খিনি হ'ব তেনেহলে ফার্স্ট এক্সাইটেশন এনার্জি কি হয় কি মাজত হৈছে চোৱা E3 E1 কৰিছিল তো সেইখিনি বস্তু তুমি এইবাৰ কি কৰিবা যে এক্সাইটেশন যদি আমি পটেনশিয়াল লাগে এক্সাইটেশন পটেনশিয়ালত আমি তেনেহলে কি কৰিব লাগিব সেইখিনি বস্তুৱে আমি ভোল্টেজত লিখিম ঠিক আছে তো ফার্স্ট এক্সাইটেশন এনার্জি তেনেহলে কি হ'ব সরি ফার্স্ট এক্সাইটেশন পটেনশিয়াল সেইখিনি আছে minus 3.4 minus 13.6 এইখিনি এমাউন্ট হ'ব কিন্তু আমি লিখিম কি হয় ঠিক লিখিম কাৰণ কি লাগে আমাক এক্সাইটেশন পটেনশিয়াল লাগে তো ইকুৱেল টু আগতে যেনেকুৱা আছিল 10 পইণ্ট সামথিং 10.2 ভোল্ট ঠিক আছে আগতে আমি এনাৰ্জি টাৰ্মছত লিখিছিলো এই কাৰণে ইলেক্ট্ৰন ভোল্ট আছিল এইবাৰ আমি কি কৰিলো পটেনশিয়ালৰ টাৰ্মছত লিখিছো সেই কাৰণে ভোল্ট পাম সেকেন্ড এক্সাইটেশন পটেনশিয়াল তেনেকৈ লিখিব পাৰো যেনেকৈ আমি সেকেন্ড এক্সাইটেশন এনাৰ্জি উলিয়াইছিলো তো এই দুটা বস্তু তোমালোকে বুজি পালা যে এক্সাইটেশন এনাৰ্জি কি বস্তু আৰু এক্সাইটেশন পটেনশিয়াল কি বস্তু ঠিক আছে তো এইখিনি হোৱা বুলি মই ধৰি লৈছো তো আমাৰ নেক্সট টপিকটো হ'ল ionization energy বা আয়নীকরণ শক্তি
ঠিক আছে তো আয়নাইজেশন এনার্জি বা আয়নীকরণ শক্তি কি বস্তু এতিয়া চোৱা তো আমি এক্সাইটেশন এনার্জি আর এক্সাইটেশন পোটেনশিয়ালত আমি কোনটো কথা কলো যে গ্রাউন্ড স্টেটৰ পৰা এনি অৰবিটলৈ লৈ যাও সেইটো আমি কৈছিলো তো আয়নাইজেশন এনার্জি কনসেপ্টটো তোমাৰ কি হয় যদিহে ইলেক্ট্ৰনটো আমি এটমৰ পৰা ডাইৰেক্ট বাহিৰ উলিয়াই দিব খোজো নক আউট কৰিব বিচাৰো তেতিয়া তোমাৰ যিখিনি এমাউন্টৰ শক্তিৰ প্ৰয়োজন হ'ব সেইখিনি তোমাৰ কি বুলি কয় যে আয়নাইজেশন এনার্জি বুলি কয় আয়নীকৰণ শক্তি তো ঠিক আছে তো আয়নাইজেশন এনার্জি তেনে হলে তোমাৰ কি চাবা মই কি কৰো যে নক আউট কৰি দিয়া ইলেক্ট্ৰনটোক আমি ইমানখিনি এমাউন্টৰ এনার্জি দিম যাতে কি হয় এটমটোৰ পৰা বাহিৰ উলিয়াই যায় বাহিৰ ওলাই যায় তো বাহিৰ ওলাই যোৱাৰ মিনিংটো আমি এনেকৈ ক'ব পাৰো বাহিৰ ওলাই যোৱা মানে কি হয় ইনফিনিটি লৈকে যোৱা ধৰিব পাৰো অৰ্থাৎ n = 1 ৰ পৰা ধৰি লওক বহুত দূৰত তোমাৰ কি আছে n = ইনফিনিটি নামৰ অৰবিটটো আছে এনেকৈ আমি বুজিব পাৰো যে n = 1 ৰ পৰা n = ইনফিনিটি লৈকে লৈ যাবৰ কাৰণে যিখিনি এমাউন্টৰ এনার্জি লাগে এটা ইলেক্ট্ৰনৰ সেইটো তোমাৰ কি বুলি কয় আয়নাইজেশন এনার্জি কথাটো এইয়ে যে ইলেক্ট্ৰনটো নক আউট কৰি দিয়াৰ কাৰণে বাহিৰ উলিয়াই দিয়াৰ কাৰণে যিখিনি এমাউন্টৰ এনার্জি লাগে সেইখিনি তোমাৰ কি বুলি কয় আয়নাইজেশন এনার্জি বুলি কয় ঠিক আছে তো আয়নাইজেশন এনার্জি তেনে হলে কি হ'ব চোৱা যদি আমাক ফার্স্ট আয়নাইজেশন এনার্জি লাগে তেনে হলে আমি কি কৰিম তো আয়নাইজেশন এনার্জি ফার্স্ট নহয় एक्चुअली আয়নাইজেশন এনার্জি এটা থাকে তো আয়নাইজেশন এনার্জি তেনে হলে তোমাৰ কি হয় কিৰ মাজত হ'ব চোৱা যেটো তোমাৰ এক্সাইটেশন এনার্জি আছিল এক্সাইটেশন এনার্জি প্ৰথম 1 আৰু 2 মাজত থাকতে কি হৈছে যে আমি কি কৰিছিলো E2 - E1 কৰিছিলো কাৰণ কি আমি 1 নম্বৰ অৰবিটৰ পৰা 2 নম্বৰ অৰবিটলৈ লৈ গৈছিলো এইবাৰ আমি তেনে হলে কি কৰিম যে 1 নম্বৰ অরবিটৰ পৰা ইনফিনিটি নাম্বার অরবিটলৈ লৈ যাম সেইখিনি হেলাগে আমাক তেনে হলে আমি এই 2 টো আমি কি কৰিম ৰিপ্লেস কৰিম ই ইনফিনিটি ৰে এটা ই ইনফিনিটিৰ ভ্যালু কিমান হ'ব যদি তোমালোকৰ এনার্জি স্পেক্ট্রাম মনত আছে এনার্জি স্পেক্ট্রামত মই লিখি দিছিলো যে ই ইনফিনিটি 0 ধৰিব আমি অৰ্থাৎ বহিৰ্তম খলত থকা ইনফিনিটি নাম্বার অরবিটত থকা যেটো ইলেক্ট্রন আছে তার এনার্জি পরিমাণ শক্তির পরিমাণ কিমানখিনি হয় 0 হয় যদি 0 হয় তেনে হলে আয়নাইজেশন এনার্জিত আমি কি কৰিম 1 নম্বৰ অরবিটৰ পৰা অসীম সংখ্যক অরবিটলৈ ইনফিনিটি নাম্বার অরবিটলৈকে আমাৰ কি কৰো ইলেক্ট্রনটো ট্রানজিট কৰো তেনে হলে আমাৰ আয়নাইজেশন এনার্জি ইন কেস অফ হাইড্রোজেন এটম তেনে হলে কি হ'ব এটো তো 0 হল ইনফিনিটি মাইনাস E1 আমি কি পাইছিলো -13.6 ইকুয়াল টু ইলেক্ট্রন ভোল্ট তো ডেফিনেটলি তেনে হলে আমি কি পালো 13.6 ইলেক্ট্রন ভোল্ট ঠিক আছে তে 13.6 ইলেক্ট্রন ভোল্ট আমি কি পালো যে যদি আমি ইলেক্ট্রন এটা গ্রাউন্ড স্টেট বা ভূমিস্তৰত থকা ইলেক্ট্রন এটা যদি 13.6 ইলেক্ট্রন ভোল্ট এমাউন্টৰ শক্তি আমি দিও তেনে হলে সেই ইলেক্ট্রনটো তোমাৰ কি হ'ব এটমৰ পৰা বাহিৰ হৈ যাব ঠিক আছে এইখিনি হল তোমাৰ আয়নাইজেশন এনার্জি বা আয়নীকৰণ শক্তিৰ কথা তেনে হলে আমাৰ কি কৈছিল আয়নাইজেশন এনার্জি আমাৰ যেনেকৈ এক্সাইটেশন এনার্জি আৰু এক্সাইটেশন পটেনশিয়ালৰ কনসেপ্টটো প্ৰায় ইকুৱেল আছিল মাত্ৰ এটা এনার্জিত কৈছিল এটা পটেনশিয়ালত কৈছিল তেনেকৈ তোমাৰ কি হয় আয়নাইজেশন এনার্জিৰ ক্ষেত্ৰতো তোমাৰ কি হ'ব যে জাস্ট তুমি এটো কনসেপ্টটো এনেকৈ লবা যে বম্বার্ডিং ইলেক্ট্রন এটা যিমানখিনি এমাউন্টৰ পটেনশিয়াল দিলে সেই ইলেক্ট্রনটোৱে গ্রাউন্ড স্টেটত থকা ইলেক্ট্রন এটা বাহিৰ উলিয়াই দিব পাৰে সেইটো তোমাৰ কি বুলি ক'ব তেনে হলে আয়নাইজেশন পটেনশিয়াল বুলি ক'ব ঠিক আছে এক্সাইটেশন পটেনশিয়ালত আমি কি কৈছিলো যে বম্বার্ডিং ইলেক্ট্রন এটা খুন্দা মৰা ইলেক্ট্রন এটা যিখিনি এমাউন্টৰ পটেনশিয়াল দিলে ই 1 নম্বৰ অরবিটৰ পৰা বাহিৰৰ 2 3 4 যিকোনো অরবিটলৈ গুচি যায় সেই এমাউন্টৰ শক্তিক তোমাৰ কি বুলি কৈছিল সেই বিভৱক আমি কি বুলি কৈছিলো যে আয়নীকৰণ বিভৱ সৰি এক্সাইটেশন পটেনশিয়াল আছিল হেতু বস্তু তো আয়নীকৰণ বিভৱৰ ক্ষেত্ৰত তেনে হলে আমি কি কম যে n = 1 ৰ পৰা যিকোনো এটা অরবিটলৈ লৈ যাবৰ কাৰণে
ইলেক্ট্ৰনটো বা বম্বাৰ্ডিং ইলেক্ট্ৰন তাক যিমানখিনি এমাউন্টৰ পটেনশিয়েলৰ দৰকাৰ হ'ব সেইখিনিকে তোমাৰ কি বুলি কয় তোমাৰ আয়নীকৰণ শক্তি বা আয়নাইজেশন পটেনশিয়েল বুলি কয় ঠিক আছে তে একেখিনি বস্তু আয়নাইজেশন পটেনশিয়েল লিখি দিও মই বস্তুখিনি ionization potential আয়নীকরণ শক্তি তা আয়নাইজেশন পটেনশিয়াল বা আয়নীকরণ শক্তি মই কি কৰো আগতে যেনেকৈ আছিল ইয়াতো দিনে হলে কি কৰি দিবা যে আয়নাইজেশন শক্তিৰ ক্ষেত্ৰত জাস্ট এইখিনি বস্তু হিট লিখি দিবা হিট লিখি দিলে তোমাৰ কি হ'ব 13.46 ভি অর্থাৎ আমি এনেকে হ'ব পাৰো যে বাহিৰৰ ইলেক্ট্ৰন এটা 13.6 ভি পটেনশিয়াল এপ্লাই কৰি যদি গ্ৰাউন্ড ষ্টেটত থকা ইলেক্ট্ৰন এটা খুন্দা মাৰিব দিয়া হয় তেনেহলে গ্ৰাউন্ড ষ্টেটত থকা ইলেক্ট্ৰনটো কি হ'ব ইয়াৰ পৰা নক আউট হৈ যাব বাহিৰলৈ যাব তো এইটো তোমাৰ কি বুলি কয় তেনেহলে আয়নাইজেশন পটেনশিয়াল বুলি কয় ঠিক আছে তেনেহলে আমি কি কৰিলো যে এই চেপ্টাৰটোৰ প্ৰায়খিনি বস্তু আমি শেষ কৰি দিলো কনসেপচুৱেল পাৰ্টখিনি প্ৰায় শেষ ইয়াৰ পিছত আমি কেইটামান আমি আজি প্ৰবলেম আলোচনা কৰো আৰু প্ৰবলেম আলোচনা কৰি মই কোৱেশ্চন পেপাৰখিনি আৰু ডিসকাস কৰিম তো এইখিনি লৈ যি প্ৰবলেম আছে গোটেইখিনি বস্তু সুধিব পাৰা মোক ফোন কৰিবা মেছেজ দিবা যি কৰা তো ৰাতে গোটেইখিনি বস্তু যদি কিবা কনফিউজন আছে কনফিউজনখিনি মই দূৰ কৰি দিম ঠিক আছে তো নেক্সট তেনেহলে মই কি যাও কেইটামান মই প্ৰবলেম ডিসকাস কৰিম এইটো চেপ্টাৰত কেনেকুৱা প্ৰবলেম আহিব পাৰে তো ফাৰ্স্ট প্ৰবলেমটো মই লৈছো তো এটা ল্যাঙ্গুয়েজ এটা লিখি দিও নোটটোত মই দুটা ল্যাঙ্গুয়েজত দিয়া আছে তো এটা ল্যাঙ্গুয়েজত দি দিছো what is the distance of closest approach মনত আছে না distance of closest approach কি আছিল distance of closest approach when a 5 electronvolt MeV 5 MeV দিয়া আছে mega electron volt when a 5 mega electron volt proton approaches a gold nucleus so question so আৰু কি আছিল মনত কৰা যে আমাৰ কি আছিল এই চেপ্টাৰটো আমি ফাৰ্স্ট স্টার্টিং হতে আমি কি এৰে কৰিছিলো গেইগাৰ মাস্টেন এক্সপেৰিমেন্টৰে কৰিছিলো তো ৰাদাৰফোৰ্ড এক্সপেৰিমেন্ট বুলি কয় গোল্ড ফয়েল আমি ইউজ কৰিছিলো তাতে তো সেইখিনি তোমাৰ কি হ'ব তাতে আমি এটা বস্তু পাইছিলো যে ডিসটেন্স অফ ক্লোজেস্ট এপ্ৰোচ মানে যিখিনি তোমাৰ বম্বাৰ্ডিং যিটো তোমাৰ আছে প্ৰোটন সেইটোৱে তোমাৰ নিউক্লিয়াস এটা কিমান ওচৰলৈ যাব পাৰে সেইটো তুমি কি হেতুক আমি কি বুলি কৈছিলো ডিসটেন্স অফ ক্লোজেস্ট এপ্ৰোচ কৈছিলো ঠিক আছে তেনেহলে ইয়াতে তোমাৰ কি দিছে চোৱা কোৱেশ্চনটো যে 5 মেগা ইলেক্ট্ৰন ভোল্টৰ প্ৰোটন এটাই কাক এপ্ৰোচ কৰিছে গোল্ড নিউক্লিয়াছক এপ্ৰোচ কৰিছে যদিহে এপ্ৰোচ কৰে তেনেহলে এই ডিসটেন্স খিনি উলিয়াব দিছে সেইখিনি আমি কি কৈছিলো আর নট বুলি কৈছিলো তাৰমানে কিমান ওচৰলৈ যাব সেইখিনি বস্তু উলিয়াব দিছে তো এইটো আমি সোয়া আর নটৰ আমাৰ ডাইৰেক্ট এটা ভ্যালু আমাৰ এটা এক্সপ্ৰেশন আছে তো তেনেকৈ সলভ কৰিব পাৰা নহয় তো আমাৰ কি কৈছে অলপ কনসেপচুৱেলি আমি যেনেকৈ আগতে সলভ কৰিছিলো যাতে গোটেইখিনি এক্সপ্ৰেশনটো উলিয়াইছিলো তেনেকৈ কৰিব পাৰা তো আমি আর নট উলিয়াওতে কেনেকৈ উলিয়াইছিলো মনত আছে না আমি প্ৰথমতে কৰিছিলো যে ইয়াৰে গতি শক্তি বা কাইনেটিক এনাৰ্জিটো আমি উলিয়াইছিলো তাৰ পিছত আমি কৈছিলো যে এই যেতিয়া আর নট ডিসটেন্স পাই তেতিয়া গোটেইখিনি গতি শক্তি বা কাইনেটিক এনাৰ্জি স্থিতি শক্তি বা পটেনশিয়াল এনাৰ্জি লৈকে তোমাৰ কি হয় কনভার্ট হৈ যায় ঠিক আছে সো তেনেহলে তোমাৰ কি হ'ব আমি তেনেকৈ উলিয়াব পাৰো যে গতি শক্তি সমান স্থিতি শক্তি সো এই বস্তুটো আমি এইটো প্ৰবলেম তেনেকৈ সলভ কৰিম প্ৰথমতে আমি গতি শক্তিটো উলিয়াম কাইনেটিক এনাৰ্জি
দেন আমি হেতু কি হল লগত ইকুৱেল কৰি দিম স্থিতি শক্তিৰ লগত ইকুৱেল কৰি দিম ইকুৱেল কৰি দিলে তোমাৰ কি হ'ব বাকি r নটৰ ভ্যালুটো আমি উলিয়াব পাৰিম ঠিক আছে ডায়াগ্ৰাম চাও বাৰু তো প্ৰথমতে চোৱা গতি শক্তি বা তোমাৰ যেখানে কাইনেটিক এনাৰ্জি আছে সেইটো আমাৰ দিয়া আছে 5 MeV লগতে কিহে কিহক খুন্দা মাৰিছে চোৱা प्रोटने खुंडा मारिसे এটা प्रोटने खुंडा मारिसे কাক খুন্দা মাৰিছে গোল্ডক খুন্দা মাৰিছে গোল্ড নিউক্লিয়াস তেনে হলে प्रोटনৰ ক্ষেত্ৰত চাৰ্জৰ এমাউন্টটো তোমাৰ কি হ'ব ই হ'ব আৰু এনি নিউক্লিয়াস আসলতে কিন্তু এনি নিউক্লিয়াসৰ ক্ষেত্ৰত তোমাৰ কি হয় আমি আগতে ZE বুলি ধৰিছিলো এই Z ৰ এমাউন্টটো তেনে হলে তোমাৰ কি হ'ব গোল্ড আছে তো গোল্ডৰ ক্ষেত্ৰত Z ৰ এমাউন্টটো তোমাৰ কি আছে 79 জানা এই বস্তুটো তো এটমিক নাম্বাৰটো তেনেকে 79 পুট কৰিব লাগিব তেনেকে আমি প্ৰবলেমটো সলভ কৰিম তো ফাৰ্স্ট মই কৈ ললো kinetic energy of the proton যেটো তো অলরেডি দিয়া আছে k is equal to 5 MeV ঠিক আছে তো এটা বস্তু চাবা eV যদি দিয়া থাকে ডেফিনেটলি তোমালোকে জুলত কনভার্ট কৰি লবা তো যদি জুলত কনভার্ট কৰি লব লাগে 5 ঠিক আছে না চোৱা kinetic energy of the proton protonৰ গতি শক্তি পৰিমাণটো আমি কি পালো k is equal to 5 MeV আমাৰ দিয়া আছে k তাৰপিছত m ৰ কাৰণে 10 to the power 6 eV টো আমি কি কৰিলো কনভার্ট কৰিলো 1.6 into 10 to the minus 19 জুল তো তেনে হলে k ৰ এমাউন্টটো তোমাৰ কি পাবা 10 to the power 6 আৰু minus 19 কৰি দিলে 10 to the minus 13 হ'ব ঠিক আছে তেনে হলে 5 into 1.6 into 10 to the power 13 জুল সেইখিনি তোমাৰ কি হল কাইনেটিক এনাৰ্জি of the proton ঠিক আছে 5 into 1.6 into 10 to the power minus 13 তো এইখিনি তেনে হলে মই কি করব এই কাইনেটিক এনার্জি খিনি কারিকুৱেল হ'ব the potential energy between the gold nucleus and the proton সেইখিনি আমি ধুনিয়াকৈ লিখলাইছো আগতে বস্তুখিনি তো নেক্সট আমি কি উলিয়াম পটেনশিয়াল এনার্জি খিনি উলিয়াম তো পটেনশিয়াল এনার্জি তেনে হলে কিমান কিনি হ'ব চোৱা PE potential energy of proton and gold nucleus potential energy আমি U দিয়া বুঝা বা সিম্পলি P উলিয়াই দিলে তো is equal to তোমাৰ কি হ'ব তেনে হলে চোৱা তো ডেফিনেটলি potential energy আমি কেনেকৈ লিখিলো 1/4 pi epsilon naught q1 q2 by r আছে ঠিক আছে q1 q2 by r তেনহলে q1 ৰ এমাউন্টটো আমাৰ কি লোৱা প্ৰোটন লোৱা e আছে q2 এনি নিউক্লিয়াসৰ কাৰণে ze ডিভাইডেড বাই r হয় আমাৰ ইয়াতে ডিসটেন্সটো কি আছে r না ঠিক আছে তেনহলে এইটো এই k2 আমি তেনহলে কি হয় ইকুৱেল কৰিম u ৰ ইকুৱেল কৰিম u ৰ ইকুৱেল কৰি তোমাৰ কি হ'ব চোৱা আননোন তাতে কি থাকিব বেলেগ আননোন একো নাই z ৰ ভ্যালু জানো e জানো গোটেইখিনি জানো মাত্ৰ কি থাকিব r নট থাকিব তো যদি r নট টো থাকে নেক্সট আমি ধুনিয়াকৈ কি কৰিব পাৰিম r নটৰ ভ্যালুটো উলিয়াই যাব পাৰিম তো r নটৰ ভ্যালুটো কেনেকৈ উলিয়াবা k is equal to u কৰি দিলো মই therefore ডাইৰেক্ট মই এনেকৈ লিখি ললো 5 into 1.6 into 10 to the power minus 13 is equal to u equal to 1/4 by f না ডাইরেক্ট ইয়ার ভ্যালু তুমি কি লিখি দিবা 9 into 10 to the 9 ঠিক আছে এনেকে লিখিলা z e square হ'ব গোল্ডৰ ক্ষেত্ৰত z ৰ ভ্যালু 79 e square 1.6 into 10 to the power minus 19 square divided by r naught তো চোৱা আননোন কোয়ান্টিটি আমাৰ কি থাকিল ইয়াতে অকল আমাৰ আননোন কোয়ান্টিটি কি থাকিল r naught টো থাকিল তে সেই r naught টো আমাৰ কি হ'ব সেইটো উলিয়াই ললে আমাৰ হৈ গল কাম ফিনিশ তো নেক্সট আমি কি কৰিম এই r naught ৰ ভ্যালুটো উলিয়াম তো বেলেগ কিনি আৰু মই ডিটেইলছত কৰি নেদিও r naught ৰ ভ্যালুটো তোমাৰ ইয়াতে আছে ফাইনাল আনসার
equal to about 2.28 into 10 to the power minus 14 meter. তো গম পালা তে আৰু এবাৰ চোৱা গোটেইখিনি কি কৰিছিল যে 5 মেগা ইলেক্ট্ৰন ভোল্ট এনাৰ্জি proton eta কাক খুন্দা মাৰিছে গোল্ড নিউক্লিয়াছৰ খুন্দা মাৰিছে আৰু উলিয়াব কি দিছে ডিসটেন্স অফ ক্লোজেষ্ট এপ্ৰোচ কিমান ওচৰলৈ যায় তো তাৰ কাৰণে আমি কি কৰিছিলো এইটো আমাৰ এনেতে মই দেখাই দিলো যে ধৰি লৈছো r নট ডিসটেন্স লৈ যায় r নট ডিসটেন্সত যাতে মই কি কৰিলো যে কাইনেটিক এনাৰ্জি খিনি কি হলৈ ট্ৰান্সফাৰ হয় পটেনশিয়াল এনাৰ্জি লৈকে তো কাইনেটিক এনাৰ্জি তো ফাৰ্স্ট মই কি কৰিলো উলিয়াই ললো নেক্সট মই পটেনশিয়াল এনাৰ্জি তো উলিয়াই ললো আৰু লাষ্টত কলো কাইনেটিক এনাৰ্জি ইকুয়াল টু পটেনশিয়াল এনাৰ্জি তারপর আমরা কি কইলো r নট তো উলিয়াই দিলো ঠিক আছে তো এনেতে আমি প্রবলেম এটা সলভ করলো তো নেক্সট প্রবলেম তুমি চাও तो next problem to solve number 2 what is the angular momentum of an electron what is the angular momentum of an electron in the third orbit of the atom in the third orbit of the atom. Final. What is the angular momentum of an electron in the third orbit of an atom? অর্থাৎ তোমার অসমীয়াত বলে কি হ'ব যে পৰমাণু এটাৰ তৃতীয় কক্ষপথত থকা ইলেক্ট্ৰন এটাৰ কৌণিক ভৰবেগ কিমানখিনি হ'ব ঠিক আছে কোৱেশ্চনটো আমাৰ এনেতে আছে তৃতীয় কক্ষপথত পৰমাণু এটাৰ তৃতীয় কক্ষপথত থকা ইলেক্ট্ৰন এটাৰ কৌণিক ভৰবেগ কিমানখিনি হ'ব what is the angular momentum of an electron in the third orbit of the atom এটা আছে এই চেপ্টাৰটোত angular momentum তেনে হলে কি পাইছিলা ৰিলেচন কি পাইছিলা মনত কৰা তে ইয়াতে আমি এটা পাইছিলো যে বোৰছ কোয়ান্টাইজেশন কন্ডিশন বুলি এটা পাইছিলো মনত আছে বোৰৰ কোয়ান্টিকৰণ শর্ত বুলি আছিল তাতে আমি এটা ৰিলেচন পাইছিলো L = mvr = nh/2π ঠিক আছে L = mvr = nh/2π অর্থাৎ L = nh/2π হেইটো আমাৰ কৌণিক ভৰবেগ বা এঙ্গুলাৰ মোমেন্টামৰ ৰিলেচন আছিল তো ডেফিনেটলি তোমাৰ বেলেগ আকো নাই ইয়াতে চোৱা কোৱেশ্চনটো কি দিয়া আছে in the third orbit তৃতীয় কক্ষপথ n = তেনে হলে তোমাৰ কি হ'ব 3 হল তো বাকি কিনে আকো নাই আমি জানো L = nh/2π ঠিক আছে n ৰ ভ্যালু পুট কৰা 3 h ৰ ভ্যালু পুট কৰা 6.6 into 10 to the minus 34 জুল সেকেন্ড দে হ'ব কাৰণ তলৰ ফালে আকৌ ইউনিট নাথাকিব তো 2 into 3.14 এতি হ'ব L = nh/2π তাৰ পৰা ইমানখিনি কৰি আমি সলিউশনটো উলিয়াব পাৰো তো ইয়াৰে সলিউশনটো তোমাৰ আছে 3.15 into 10 to the power minus 34 joules ঠিক আছে চাই লোৱা আগত গোটেইখিনি চাই লোৱা এঙ্গুলাৰ মোমেন্টাম উলিয়াব দিছিলে থাৰ্ড অৰবিটৰ তো আমি কি কৰিলো n = কোৱেশ্চন মতে কি দিয়া আছে n = 3 দিয়া আছে আমাৰ তো n = 3 দিয়া থাকিলে ডেফিনেটলি আমি L = nh/2π এইটো ফৰ্মুলা পুট কৰিম গোটেইখিনি ভ্যালু পুট কৰাৰ পিছত আমাৰ ভ্যালুটো ওলাব 3.15 into 10 to the minus 34 joule second তো এনেতে আমাৰ ক্যালকুলেট কৰিব পাৰি ঠিক আছে তো তেনেহলে নেক্সট আৰু এটা মই প্ৰবলেম চাও তো আজি ক্লাছৰ লাষ্ট প্ৰবলেম এটা মই চাও
আচ্ছা তো নেক্সট আমার প্রবলেমটো চোৱা ইয়াতে কি লিখা আছে ক্যালকুলেট ভেলোসিটি অফ ইলেক্ট্রন ইন Bohr's first orbit of hydrogen atom. How many times does the electron go in Bohr's first orbit in 1 second? তো প্ৰথমটো আমি ধুনিয়াকৈ উলিয়াব পাৰো ক্যালকুলেট দা ভেলোসিটি অফ ইলেক্ট্রন ইন Bohr's first orbit প্ৰথম কক্ষপথত থকা ইলেক্ট্রনৰ বেগ কিমানখিনি হ'ব হেতু অলৰেডি আমি উলিয়াইছিলো তাতে তোমাৰ কি আছিল চোৱা বেগৰ যেটো ৰিলেশন আছে বেগৰ ৰিলেশনটো তোমাৰ তুমি কি কৰিবা যে ফার্স্ট অরবিট দিয়া আছে n = 1 পুট কৰি দিয়া ডেফিনেটলি ফি ভ্যালুটো ওলাই আহিব সেকেন্ড খিনি পার্ট কি দিছে সো হাউ মেনি টাইমস ডাজ দা ইলেক্ট্রন গো ইন Bohr's first orbit in 1 second 1 সেকেন্ডত বোৰৰ প্ৰথম অরবিটত ইলেক্ট্রনটোৱে কেইবাৰ ঘূৰে এই কথাটো অলপমান দীঘল কৰি দিছে এক্সুৱেলি উলিয়াব কি দিছে ইলেক্ট্রনটো কেইবাৰ ঘূৰে 1 সেকেন্ডত তাৰ মানে কি ফ্ৰিকুৱেন্সি উলিয়াব দিলে সহজ কথা কি দিছে যে ফার্স্ট অরবিটত ইলেক্ট্রনৰ ফ্রিকোয়েন্সি কিমানখিনি হ'ব সেই কথাটো জাস্ট ইয়াতে দীঘলকে তোমাৰ কি কৰিছে লিখি দিছে এটো তো হাউ মেনি টাইমস ডাজ দা ইলেক্ট্রন গো ইন Bohr's ফার্স্ট অরবিট ইন 1 সেকেন্ড 1 সেকেন্ডত বোৰৰ প্ৰথম কক্ষপথত ইলেক্ট্রনটোৱে কেইবাৰ ঘূৰিব ঠিক আছে তো হেতু তোমাৰ কি হ'ব বেলেগ কোনাই সেকেন্ডটো কম্পোনেন্ট উলিয়াব দিছে আৰু প্ৰথমটো তোমাৰ কি উলিয়াব দিছে ভেলোসিটি উলিয়াব দিছে তথাপি মই সলিউশনটো কৰি দিছো তো কোৱেশ্চনটো চাই লও এবাৰ ভালকে চাই লও মই মুছি দিম গোটেইখিনি মানে স্পেস কম আছে বহুত ঠিক আছে চাই লোৱা যে আমাক উলিয়াব কি দিছে যে ফার্স্ট অরবিটত ইলেক্ট্রনৰ ভেলোসিটি উলিয়াব দিছে আৰু লগতে কি উলিয়াব দিছে ফার্স্ট অরবিটত ইলেক্ট্রনৰ ফ্রিকোয়েন্সি উলিয়াব দিছে এইখিনি বেলেগ একো নাই এই দুটা বস্তু উলিয়াব দিছে এটা হল বেগ আৰু এটা কি দিছে কম্পোনেন্ট উলিয়াব দিছে তো তেনে হলে আমি সলিউশনটো কেনেকৈ কৰো বেগটো আমি পাইছোৱে বেগৰ আমি এটা ৰিলেশন পাইছো ৰিলেশনত যাতে n = 1 পুট কৰি দিম n = 1 পুট কৰি দিলে প্ৰথম অরবিটৰ কাৰণে ফার্স্ট অরবিটৰ কাৰণে তোমাৰ কি হ'ব বেগটো ওলাই যাব তো আমি কি পাইছিলো ৰিলেশনটো v ৰিলেশনটো আমাৰ আছিল v = twice pi k e square divided by nh for hydrogen ঠিক আছে v = twice pi k e square divided by nh কোৱেশ্চনত কি উলিয়াব দিছে ফার্স্ট অরবিটৰ উলিয়াব দিছে তো ডেফিনেটলি আমি n ৰ ভ্যালুটো কি পুট কৰিম 1 পুট কৰিম ঠিক আছে তো for the first orbit n = কি হ'ব 1 হ'ব তো v = twice pi k e square divided by h বেলেগ আৰু একো নাই এতিয়া আছে গোটেইখিনি ভ্যালু আমাৰ জানা আছে twice pi k e square divided by h তাতে তুমি কি কৰিবা গোটেইখিনি ভ্যালু পুট কৰি দিয়া 2 3.14 9 into 10 to the power 9 e square 1.6 10 to the power minus 19 whole square divided by 8 6.63 into 10 to the power minus 34 ঠিক আছে তো এইখিনি সলিউশন কৰিলে তোমাৰ কি হ'ব ফাইনাল আনসারটো তোমাৰ দিয়া আছে 2.186 into 10 to the power 6 মিটার পার সেকেন্ড তো ফার্স্ট অরবিটত আমি তেনে হলে কি কৰিলো ইলেক্ট্রনৰ ভেলোসিটিটো উলিয়ালো ভেলোসিটি ইন দ্য ফার্স্ট অরবিট প্ৰথম কক্ষপথত ইলেক্ট্রনৰ বেগ কিমানখিনি হ'ব সেইখিনি বস্তু আমি উলিয়ালো তো নেক্সট কোৱেশ্চনটো কি কৈছিল যে 1 সেকেন্ডত প্ৰথম অরবিটত ইলেক্ট্রনটোৱে কিমানবাৰ ঘূৰিব কথাখিনি আছে তাৰ মানে কি উলিয়াব দিছে 1 সেকেন্ডত যিমানবাৰ ঘূৰে সেইটো আমাৰ কি হ'ব ফ্রিকোয়েন্সি হ'ব কম্পোনেন্ট হ'ব তো মেইনলি ফ্রিকোয়েন্সি উলিয়াব দিছে সেইটোৱে কথা তো ফ্রিকোয়েন্সিটো আমি নেক্সট কেনেকৈ উলিয়াম চাব এই ভ্যালুটো আমাৰ কি হ'ল 2.186 into 10 আছে এই ভ্যালুটো মই মুছা নাই তো কিছুমান বস্তু ইয়াতে তুমি মনত ৰাখিব লাগিব ধৰা বোৰৰ ফার্স্ট অরবিটত এনার্জি কিমান ৰেডিয়াস কিমানখিনি আছিল এই যে 0.5 এংস্ট্ৰম হেইবোৰ যে পাইছিলো তো কিছুমান বস্তু মনত ৰাখি থৈ দিবা জাস্ট ভ্যালু ডাইৰেক্ট পুট কৰি দিবা তো ফ্রিকোয়েন্সি নিউ ইকুয়াল টু তোমাৰ কি হয়
সদায় জানাই টাইম পিরিয়ডৰ ওলোটা 1/t ঠিক আছে তো নিউ ইকুয়াল টু যদি 1/t হয় t ইকুয়াল টু এগেইন আমাৰ কি আছিল s/v আছিল মনত আছে সকে ফৰ কৰা v ইকুয়াল টু s/t t ইকুয়াল টু s/v তো t জাগাত আমি কি বহাব লাগিব s বহাব লাগিব তো ডেফিনেটলি 1/, এটা s কিমান কিনি হ'ব সার্কুলার অরবিট আছে ডেফিনেটলি s মানে কি অতিক্রম করা দূরত্ব কিমান কিনি দূরত্ব অতিক্রম কৰিছে বৃত্তৰ পৰিসীমাৰ সমান হ'ব ঠিক আছে সার্কামফারেন্সৰ সমান হ'ব সার্কামফারেন্স কিমান কিনি হয় টুৱাইস পাই r ডিভাইডেড বাই তোমাৰ কি আছে v আছে কতখিনি বস্তু উঠি যাব v ডিভাইডেড বাই টুৱাইস পাই r গম পালা তো তেনেহলে v এর ভ্যালু কি অলপ আগতে আমি পাইছো v হলো 2.186 into 10 to the power 6 2 into pi 3.14 r এর ভ্যালু r তো তোমার তেনেহলে কি হবে ফার্স্ট অরবিটাল রেডিয়াস ব্যাসার্ধ কিমান কিনি আছিল মনত কৰা 0.53 অ্যাংস্ট্রম আছিল তেনেহলে r এর ভ্যালু আমি কি লিখিম 0.53 angstrom 1 angstrom is equal to 10 to the power minus 10 meter তো এটাতে তোমার কি হবে নিউ ইকুয়াল টু ইমান কিনি হবে আর জানাই কম্পনাঙ্ক ফ্রিকোয়েন্সি ইউনিট তোমার কি হয় হার্টজত লিখব আমি তো গোটেইখিনি বস্তু ফাইনাল অ্যানসার তো তোমার পাবা 6.57 into 10 to the power 15 hertz সো গোটেইখিনি বস্তু চাই লও এবাৰ আমার কি উলিয়াব দিছিল কম্পোনেন্ট উলিয়াব দিছিল বা তোমার ফ্রিকোয়েন্সি উলিয়াব দিছিল নিউ ইকুয়াল টু 1/t t ইকুয়াল টু अगेन s/v s ইকুয়াল টু তোমার কি হবে টুৱাইস পাই r সো 1/2 পাই ডিভাইডেড বাই v v ডিভাইডেড বাই টুৱাইস পাই r হল তাইছত জাস্ট ভ্যালু পুট কৰা v অলপ আগতে আমি পাইছো v এর ভ্যালু 2.186 into 10 to the power 6 divided by 2 into 3.14 into এই যদি 0.53 into minus 10 লিখছে এই বস্তু মনত ৰাখিব লাগিব ফার্স্ট অরবিটাল রেডিয়াস কিমান আছিল 0.53 অ্যাংস্ট্রম আছিল সো জাস্ট ভ্যালু পুট কৰি দিছো আৰু ফাইনাল আনসার আমাৰ কিমান হ'ল 6.57 into 10 to the power 15 হার্টজ ঠিক আছে তো তেনেহলে আজি কি আলোচনা কৰিলো আমি এক্সাইটেশন এনার্জি এক্সাইটেশন পটেনশিয়াল আয়নাইজেশন এনার্জি আয়নাইজেশন পটেনশিয়াল আৰু লগতে আমাৰ তিনিটা প্ৰবলেম আলোচনা কৰিলো ঠিক আছে নেক্সট ক্লাসত আমি আৰু ইয়াৰে কিবা কিবি প্ৰবলেম আলোচনা কৰিম তাৰ পিছত কোৱেশ্চন পেপাৰ চাম ঠিক আছে তে নেক্সট ক্লাসত লগ পাম থ্যাংক ইউ